পরেশ বৰুৱা ডাঙৰীয়াক আঘাত দিব পৰা কোনো ধৰণৰ কথা কোৱা নাছিলোঁ। যদি কিবা কাৰণত পরেশ বৰুৱা দেৱলৈ মোৰ আঘাত হানা কিবা কথা যদি মই কৈছোঁ, তেতিয়াহ'লে মই নিজেই এইটো দুখ অনুভৱ কৰিছোঁ। সঞ্জয় কিষাণে আলফাৰ ওচৰত ক্ষমা খুজি তেওঁ এটা সাংঘাতিক ভুল কৰিছে আৰু তেওঁক মই ইতিমধ্যে স্পষ্টভাৱে কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ দৰে এটা ৰাষ্ট্ৰীয়তাবাদী দলত এই ধৰণৰ কাম কৰাৰ কোনো সুযোগ নাই, কাম কৰাৰ সুবিধা নাই। মই তেওঁক সতৰ্ক কৰি দিছোঁ ভৱিষ্যতে যাতে তেওঁ কোনো দিনে এই পন্থা নলয় আৰু ভাৰতৰ ৰাষ্ট্ৰীয় একতাৰ বাবে আৰু সন্ত্ৰাসবাদৰ বিৰুদ্ধে তেখেতক মই যুঁজ কৰি যাবলৈ পৰামৰ্শ দিছোঁ।